অনিমা দেউগর কবিতা পিতায়। পিতায়ই আজি বৰকৈ তুলৈ মনত পৰিছে, বুকুখনত কিবা এটা বিষাদ। তই যেন মোৰ কাষে কাষে ঘূৰি ফুৰিছ, অনৰ্গল কৈ গৈছ সেই মৰম ভৰা কথাবোৰে। পিতাই, তই যোৱা বহুদিন হ'ল, মা বছৰ পাগৰি, কিন্তু আজি উকুৰুকি কুৰুকি মোৰ হৃদয়ত সোমাই আছ। সেই সোণালী ক্ষণবোৰে মোক বৰকৈ হাত পাউলিয়ে। তোৰ মৰমবোৰে আজি মোক বোবা কৰে। তই বাৰু আজিও মোক ভাল পাৱনে? পিতায়ৈ, তই দি যোৱা পৰিচয়টো মই আজিও কঢ়িয়াই ফুৰিছো, আঁচুৰ নলগাকৈ সযতনে ৰাখিছো। তই চিন্তা নকৰিবি পিতাই, মই আজীৱন ৰাখিম। তই দি যোৱা আদৰ্শৰে বাট বুলিম, কিন্তু পিতাই, নোৱাৰিলো ৰাখিব তোৰ মাটিডৰা, হালৰ গৰুহাল। তই দুখ নকৰিবি, মই তোক সদায় জীয়াই ৰাখিম মোৰ অন্তৰত।